फ्रेंड्स वेलकम बैक टू माय चैनल और आज आको एक नतुन रेसिपी आनिलो बनाना शेक गति के आकसु रेसिपी तो की लगे चेनी लैसो बदाम लैसो खेजुर लैसो गुटी उलाय लैसो और आम कल काटि लैसो और इफाले मैं एक गिलास गाखिर लैसो और इतना मैं खेजुर दुटा गाखिर तियाई राखिम जाते कुमलि जाए और बदाम केटाओ मैं तियाई राखिम और मैं चेनी एसामुच दिछो বেছি মিঠা নালাগে যিহেতু কলটো মিঠা থাকে আৰু এখিনি মই প্ৰায় এঘণ্টাৰ বাবে ৰাখি দিম আৰু এতিয়া মই গাখীৰ গিলাস আৰু এই কলখিনি একেলগে মিক্সিত গ্রাইণ্ড কৰি পিছি লম আৰু ইয়া দেখিছেনে ওপৰত গার্নিশিংৰ বাবে মই অকণমান বাদাম দি দিছো আৰু ইয়া সুন্দৰকৈ ৰেডি হৈ গ'ল বানানা শেক গৰমত খাব পাৰে ভাল লাগে লৰা ছলিৰ পৰা ডাঙৰলৈকে সকলোৰে প্ৰিয় গতিকে ভিডিঅটো চাই কেনে পালে জনাব লাইক কৰিব কমেন্ট কৰিব Thank you.